হাই মাই লাভছ, মই গীতাঞ্জলি শৰ্মা। যদি আপোনালোকে প্ৰথমবাৰৰ বাবে আয়ুষ্মান ভৱ চেনেলটো ভিজিট কৰিছে আৰু মোৰ ভিডিঅ' প্ৰথমবাৰৰ বাবে চাই আছে, তেতিয়াহ'লে আপোনালোকক জনাই দিওঁ, আয়ুষ্মান ভৱত আপোনালোকে য়োগা, এক্সাৰচাইজ, মেডিটেশ্যন, ডায়েট, স্কিন কেয়াৰ, মটিভেশ্যন এণ্ড ছেক্স এডুকেশ্যন এই সাতটা টপিকৰ ওপৰত ভিডিঅ' পাই থাকিব। পুনৰ এটি ৰিকুৱেষ্টেড ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ আহিছোঁ আৰু এই ভিডিঅ'টো বনাবলৈ এগৰাকী দৰ্শকে মোক বহুত দিনৰ পৰা ইউটিউব, জিমেইল, দেন ইনষ্টাগ্ৰাম চবতে মেছেজ কৰি আছে, মানে ডেইলি মেছেজ কৰে মোক। নামটো নকওঁ বাৰু, কাৰণ যিজনে ৰিকুৱেষ্ট কৰিছে তেখেতেতো জানেই। আজিৰ টপিকটো অকণমান হাটকে, অকণমান ব্যতিক্ৰমী হ'ব। আজি কথা পাতিম ফুড ফেটিছৰ বিষয়ে। কি হয় ফুড ফেটিছ? ফুড ফেটিছ কিমান কমন হয়? কেলে কিছুমান পুৰুষে মহিলাৰ ভৰি দুখনৰ প্ৰতি আকৃষ্ট হয়? আৰু যদি আপুনি ফুড ফেটিছ ফিল কৰে, তেতিয়াহ'লে আপুনি পাৰ্টনাৰক কেনেকৈ সেয়া জনাব? এই আটাইবোৰ প্ৰশ্নৰ উত্তৰ আজিৰ ভিডিঅ'টোত দিম। ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব। কি হয় ফুড ফেটিছ? ফুড ফেটিছ মানে হ'ল ভৰি দুখনৰ প্ৰতি থকা যৌন আসক্তি, মানে ভৰি দুখনৰ প্ৰতি ছেক্সুৱেল ইণ্টাৰেষ্ট এটা আছে, তাকে কয় ফুড ফেটিছ বুলি। খুব সহজভাৱে বুজাই দিওঁ মই। কিছুমান পুৰুষে যেতিয়া মহিলাৰ ভৰি দুখন দেখে, নাইবা ভৰিৰ তলুৱা দুখন দেখে, নাইবা মহিলাৰ ভৰিৰ আঙুলিকেইটা দেখে, তেতিয়া তেখেতসকলৰ যিটো যৌন উত্তেজনা সেয়া বাঢ়ি যায়, তাকে কোৱা হয় ফুড ফেটিছ বুলি। কিন্তু এয়া সকলোৰে ক্ষেত্ৰত একে নহয়। এনেকুৱা পুৰুষ আছে তেখেতসকলে মহিলাৰ ভৰি দুখন, ভৰি তলুৱা, নাইবা ভৰিৰ আঙুলি দেখিলে যৌন উত্তেজনা অনুভৱ কৰে। কিন্তু এনেকুৱা পুৰুষো আছে তেখেতসকলে যেতিয়া মহিলাৰ নেইল পেইণ্ট লগোৱা নখ দেখে, নাইবা ভৰিত পায়েল দেখে, নাইবা এনেকুৱা কিবা গহনা দেখে, তেতিয়াও তেখেতসকলৰ যিটো যৌন উত্তেজনা আছে সেয়া বাঢ়ি যায়। কিন্তু খুব আচৰিতভাৱে এনেকুৱা পুৰুষো আছে যিয়ে মহিলাগৰাকীৰ ভৰিত মেছাজ দি, নাইবা মহিলাগৰাকীৰ ভৰি দুখনক পূজা কৰিও যৌন যিটো সুখ আছে সেয়া অনুভৱ কৰে। আহক এতিয়া জানি লওঁ ফুড ফেটিছ কিমান কমন হয়। আপোনালোকে জানি আচৰিত হ'ব, এই ফুড ফেটিছক এটা খুব কমন ছেক্সুৱেল ইণ্টাৰেষ্ট বুলি গণ্য কৰা হৈছে, মানে এইটো খুবেই সাধাৰণ এটা যৌন আসক্তি হয়। প্ৰায়ভাগ লোকে এই বিষয়ে আলোচনা কৰে ভালকৈ আৰু ভালকৈ বুজিব পায়। বাকী যিমান যৌন আসক্তি আছে তাতকৈ ফুড ফেটিছ এটা খুবেই কমন ছেক্সুৱেল ইণ্টাৰেষ্ট হয়। এটা ৰিচাৰ্চত পোৱা গৈছে 50% পুৰুষে যেতিয়া মহিলাৰ ভৰি দুখন দেখে তেখেতসকলৰ যৌন উত্তেজনা বাঢ়ি যায়, মানে তেখেতসকলৰ ফুড ফেটিছ আছে আৰু তেখেতসকলক কোৱা যাব পোডোফিলিয়া বুলি। আহক এতিয়া নেক্সট কুৱেশ্যনটোৰ ওপৰত ডিছকাছ কৰোঁ। কেলে কিছুমান পুৰুষে ফুড ফেটিছ ফিল কৰে? এই ইণ্টাৰেষ্টবোৰ ইণ্ডিভিজুৱেলৰ ওপৰত ডিপেণ্ড কৰে, মানে ব্যক্তি বিশেষে সকলোৰে যিটো পচন্দ প্ৰাধান্য সেয়া বেলেগ বেলেগ হয়। কিছুমানে নিমখীয়া খাই ভাল পায়, কিছুমানে মিঠা খাই ভাল পায়, কিছুমানে ৰঙা ৰং ভাল পায়, কিছুমানে বগা ৰং ভাল পায়। ঠিক তেনেকৈ যিটো ছেক্সুৱেল ইণ্টাৰেষ্ট সেয়াও চবৰে বেলেগ বেলেগ। মই কিবা এটা বস্তু ভাল পাওঁ, মোৰ কিবা এটা বস্তু খুব পচন্দ, সেয়া আপুনি একদমেই ভাল নাপায়, সেইটো এটা কমপ্লিটলি নৰ্মেল কথা আৰু এটা পাৰ্চনেল চইচ। কিন্তু এতিয়ালৈকে কোনো প্ৰুফ নাই যে পুৰুষসকলে কেলেই মহিলাৰ ভৰিৰ প্ৰতি ইমান আকৃষ্ট হয়। কিন্তু কিছুমানে ইয়াক এক্সপ্লেইন কৰিছে, হয়তো এয়া বায়'লজিকেল ফেক্টৰৰ কাৰণে হ'ব পাৰে, কাৰণ আমাৰ ভৰি দুখনত নাৰ্ভ এণ্ডিং থাকে ন, আমাৰ যিবোৰ নাৰ্ভছ সেইবোৰ ভৰি দুখনত খতম হয়, হা এণ্ডবোৰ থাকে তাত নাৰ্ভ এণ্ডিংছ। চ' যেতিয়া ভৰি দুখনক মেছাজ দিয়ে নাইবা ৰাব কৰে তেতিয়া খুব ভাল লাগে, হয়তো সেইকাৰণে পুৰুষসকল ভৰি দুখনৰ প্ৰতি আকৃষ্ট হয়। ইয়াৰ বাহিৰেও অইন এটা কাৰণ হ'ব পাৰে ছাইক'লজিকেল ফেক্টৰ। ভৰি দুখন আমাৰ শৰীৰৰ চবতকৈ তলৰ অংগ নহয় জানো, আৰু বহুত লোকে ভৰি দুখনক একদম নিম্ন খাপৰ অংগ বুলি ভাবে, মানে তেনেকৈ ভাবিব নালাগে একচুৱেলি, কিন্তু আমি ভাবোঁ যে ভৰি দুখন চবতকৈ নিম্ন খাপৰ অংগ। আৰু পুৰুষগৰাকীয়ে সেই কথাটো খুব ভাল পায়, মানে তেখেতসকলে বিচাৰে যে মহিলাগৰাকীৰ ভৰিৰ তলত থাকি সেই ভৰিৰ যিটো আমেজ আৰু ভৰি দুখন গাৰ ওপৰত উঠাই দিয়া সেই যিটো পাৱাৰ প্লে সেয়া তেখেতসকলে খুব পচন্দ কৰে। আৰু নেক্সট কাৰণটো হ'ব পাৰে ডমিনেশ্যন, মানে নিয়ন্ত্ৰণ। এগৰাকী পুৰুষৰ যদি ফুড ফেটিছ আছে তেতিয়াহ'লে তেখেতে কি বিচাৰিব জানে? তেখেতে বিচাৰিব তেখেতৰ পাৰ্টনাৰ মানে মহিলাগৰাকীয়ে তেখেতক কণ্ট্ৰল কৰক, তেখেতক ডমিনেট কৰক। তেখেতে বিচাৰিব যে মোৰ গাৰ ওপৰত তোমাৰ ভৰি দুখন থোৱা আৰু মই তোমাৰ ভৰি দুখনক পূজা কৰিম, এনেকুৱা ফিলিঙো আছে দেই মানুহৰ।
পডোফিলিয়া নাইবা ফুড ফেটিশ থকা পুরুষ এজনের কারণে এয়া ইমানে আনন্দদায়ক যে তেখেতে মহিলাগৰাকীর ভরির কাষত বহি মহিলাগৰাকীর ভরি দুখনক পূজা করব বিচাৰে। তেখেতে বিচাৰে যে মহিলাগৰাকীয়ে তেখেতক কন্ট্রোল করক আৰু তেখেতে নিজের সর্বস্ব সেই মহিলাগৰাকীর আগত অর্পণ করব বিচাৰে। মানে সেই মহিলাগৰাকী তেখেতৰ কাৰণে দেবীর নিচিনা, মানে ভরি দুখনক তেখেতে ইমানেই ভাল পায়, ইমানেই মরম করে। কিছুমান পুরুষ আছে তেখেতসকলে মহিলাগৰাকীক খালি ভরিত ভাল পায়, মানে একো নিপিন্ধাকে খালি ভরিখন যাতে চাব পারে, তাক মরম করব পারে, পূজা করব পারে, হেয়া তেখেতসকলে বিচাৰে। কিছুমান পুরুষ আছে তেখেতসকলে ভাল পায় নীল পেন্ট লগোৱা ভরি, নাইবা ভরিত পায়েল পিন্ধিলে তেখেতসকলে খুব পছন্দ করে, বগা ভরি ভাল পায়। এনেকুৱা পুরুষও আছে যিয়ে হিল পিন্ধা ভরি দুখনক খুব ভাল পায়। হিল পিন্ধা ছোৱালী দেখিলে তেখেতসকলৰ যেটো যৌন উত্তেজনা আছে হেয়া খুব বাঢ়ি যায়। ইয়াৰ বাহিৰেও কিছুমান মহিলাই স্টকিংস প্ৰিফাৰ কৰে, স্টকিংস পিন্ধে, তেতিয়াও পুৰুষসকলে যৌন উত্তেজনা অনুভৱ কৰে। আৰু আজিৰ শেষৰ কুৱেশ্যনটো হ'ল, এয়া আপোনালোকে পাৰ্টনাৰক কেনেকৈ জনাব? এইটো এটা খুবেই চিম্পল কথা, খুবেই সাধাৰণ কথা বুলি মই ভাবোঁ। যদি আপুনি পাৰ্টনাৰক ভাল পায়, ৰেচপেক্ট কৰে, আপোনাৰ পাৰ্টনাৰেও আপোনাক ভাল পায়, ৰেচপেক্ট কৰে, ছ' অনেষ্টলি আপুনি সেই কথাখিনি পাৰ্টনাৰক বুজাব পাৰে। কেইটামান টিপ দিওঁ মই। হয়তো আপোনালোকে গেমছ এণ্ড স্পৰ্টছ খেলি আছে, তেতিয়া আপুনি ইংগিতেৰে বুজাওক যে মোৰ ভৰি দুখন ভাল লাগে তোমাৰ। নাইবা আপুনি যৌন মিলন কৰিব বিচাৰে, তেতিয়া আপুনি পাৰ্টনাৰৰ ভৰি দুখনক মেছাজ দিয়ক। আৰু যদি আপোনাৰ পাৰ্টনাৰে ফুড প্লেৰ কথা নাজানে, ফুড ফেটিছ তেখেতৰ কাৰণে যদি নতুন হয়, একদম নতুন এটা শব্দ, তেতিয়াহ'লে আপোনাৰ পাৰ্টনাৰক ইন্ট্ৰডিউচ কৰাওক যে ফুড ফেটিছ মানে এয়া হয়, আৰু আজি মোৰ এই প্লান আছে, মই প্ৰথমতে ভৰি দুখনক মেছাজ কৰিম। আৰু যদি আপোনাৰ পাৰ্টনাৰ কমফৰ্টেবল নহয়, ভাল নাপায়, তেতিয়াহ'লে ষ্টপ কৰি দিব, ফৰ্চফুলি একো কামেই নকৰিব। আৰু ৰিলেশ্যনশ্বিপ মানে হ'ল কনভাৰ্চেশ্যন, মানে সম্বন্ধ মানে কথা বতৰা। যদি কাৰোবাৰ লগত আপোনাৰ সম্বন্ধ আছে, আপুনি কাৰোবাক ভাল পায়, তেতিয়াহ'লে কথা বতৰাটো পাতিবই। ছ' অনেষ্টলি, অ'পেনলি সেই কথাবোৰ আলোচনা কৰক, চিম্পল। তেন্তে আজিলৈ আহিছোঁ, পুনৰ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে। Stay happy and stay healthy. Love you all.